সুপ্ৰভাত প্ৰিয়দৰ্শকসকল পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ আজি হৈছে অসমীয়াৰ ঊনৈছশ ছয়চল্লিছ শকাব্দৰ ভাদ মাহৰ ছয় তাৰিখ শুক্ৰবাৰ আৰু আজি ইংৰাজী হৈছে দুহেজাৰ চৌব্বিছ চনৰ আগষ্ট মাহৰ তেইছ তাৰিখ পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ চতুৰ্থী তিথি দিনৰ তিনি বাজি চৈধ্য মিনিটলৈকে চলি থাকিব আজি নক্ষত্ৰ হৈছে ৰেৱতী নক্ষত্ৰ ৰাতি এক বাজি ষোল্ল মিনিটলৈকে চলি থাকিব আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা পাঁচ বাজি এক মিনিট বিৰাল্লিছ ছেকেণ্ডত আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি পাঁচ বাজি পঞ্চাছ মিনিট সাত ছেকেণ্ডত আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্মৰাশি হ'ব মীনৰাশি বিপ্ৰৱৰ্ণ দেৱগণ হ'ব হাতীৰ অস্থি অগ্নি যুগ অষ্টোত্তৰীমতে শুক্ৰৰ দশা আৰু বিশংশোত্তৰীমতে বুধৰ দশা লাভ কৰিব কিন্তু ৰাতি এক বাজি ষোল্ল মিনিট যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে মেঘৰাশি ক্ষত্ৰিয় বৰ্ণ বতান্তৰি বৈশ্যবৰ্ণ ঘোঁৰাৰ অস্তি মাহেন্দ্ৰ যোগ হ'ব অস্তোত্তৰী মতে কেটুৰ ৰখা লাভ কৰিব আজি আদ্য ঋতু হ'লে পঞ্চল্লিছ দিনীয়া দোষিলা যোগ পাব আজি ৰাহুকাল চলি থাকিব দিনৰ ন বাজি সাতচল্লিছ মিনিটৰ পৰা এঘাৰ বাজি চৌব্বিছ মিনিটলৈ গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভকামৰ আৰম্ভণি নকৰিব কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয় তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে দিনৰ বাৰ বাজি বিৰাল্লিছ মিনিটৰ পৰা দুই বাজি চৌব্বিছ মিনিটলৈ গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া থাকে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰা আৰু যিকোনো ধৰণৰ বয় বস্তু ক্ৰয় কৰাটো আপোনালোকৰ বাবে অত্যন্ত লাভদায়ক হ'ব আজি দেশ হ'ল থাকিব পশ্চিম দিশত গতিকে পৰালৈ পশ্চিম দিশত যাত্ৰা নকৰিব অৱশ্যে অত্যন্তভাৱে যদি সেই দিশতে ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈও আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ আৰু যদি আজি পোন প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকেনটো দবাই অল কৰি ৰাখিব তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব প্ৰথমে মেঘ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ মেখ ৰাশিৰ ব্যক্তিসকলৰ আজি কোনোবা ব্যক্তিৰ সৈতে কথা বতৰা ক'বলগীয়া আপোনাৰ অকণমান মনত ভয় ভাৱৰ সৃষ্টি হ'ব গতিকে যিমান পাৰে আত্মবিশ্বাস বৃদ্ধি কৰাটো ভাল হ'ব আজি অপ্ৰত্যাশিতভাৱে মৰম চেনেহ লাভ কৰিব সকলোৱে আপোনাক আজি মৰম চেনেহ কৰা দেখা যাব কিন্তু খৰচ আপুনি ভবাতকৈ বৃদ্ধি পাব গতিকে যিমান ভাবিছিল তাতকৈ আজি দুগুণ বৃদ্ধি খৰচৰ মাত্ৰা বাঢ়িব এই ৰাখি ব্যক্তিসকলক কিন্তু বেয়া অভ্যাসবোৰ আজি ত্যাগ কৰিব পাৰিব গতিকে যদি তেনে কিবা অভ্যাস আছে সেই অভ্যাসবোৰ ত্যাগ কৰাৰ বাবে দিনটো অতি উত্তম দিন কিন্তু কল্পনা শক্তি এওঁলোকৰ বাঢ়িব যিকোনো কথা বেছিকৈ এওঁলোকে চিন্তা কৰা বেছিকৈ কল্পনা কৰা দেখা যাব আজি ব্যৱসায় বাণিজ্যত বিশেষ লাভৰ যুগ সন্ধিয়াৰ সময়ৰ পিনে দেখা পোৱা গৈছে কিন্তু এই ৰাখি ব্যক্তিসকলে আজি যি এবাৰ কৰিম বুলি ভাবে সেই কামবোৰবোৰ শেষ কৰিহেৰা দেখা যাব যান বাহন চলাওঁতে অকণমান সতৰ্কতা অৱলম্বন কৰিলে বাকী সকলো দিশত শুভ বিদ্যাটো এওঁলোকে আজি অন্য দিনৰ তুলনাত পঢ়াত আগ্ৰহ আৰু ইচ্ছা বৃদ্ধি পাব বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব ছয় আৰু শুভ ৰং হ'ব ঘিউ বৰণীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত ওম নৱশিৱাই দেখিবলৈ একেবাৰে নাপাহৰিব বিষৰাশি বিষৰাশিৰ ব্যক্তিসকলে আজি যিকোনো কথা খুব গুৰুত্ব দি শিকা দেখা যাব গতিকে কথাবোৰ গুৰুত্ব দি আৰু দায়িত্বশীলভাৱে এওঁলোকে কাম মনবোৰ কৰাও দেখা যাব কিন্তু বিগত দিনৰ চিন্তাই অকণমান মনত চঞ্চলতা আনিব পাৰে গতিকে সেই চিন্তাবোৰ আপুনি যিমান পাৰে ত্যাগ কৰাৰ চেষ্টা কৰিব আজি কিবা বয়বস্তু আপুনি দিনটোত ক্ৰয় কৰিবলগীয়া হ'ব পাৰে গতিকে কিবা বয় বস্তু ক্ৰয়ে আপোনাৰ আৰ্থিক খৰচৰ মাত্ৰা অকণমান বৃদ্ধি কৰিব যদি ঘৰত আপোনাতকৈ সৰু কোনোবা ভাতৃভগ্নী আছে তেওঁলোকে আপোনাৰ উপদেশ বিচাৰি অহা দেখা যাব কিন্তু প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো আজি খুব আনন্দদায়কভাৱেই পাৰ হ'ব আজি কিবা ভাল খবৰ প্ৰেম সম্বন্ধত লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে এই ৰাখিৰ ব্যক্তিসকলে আজি নিজৰ ব্যক্তিগত কামতকৈ কিবা বাহিৰা কামো এওঁলোকে কৰিব বিচৰা দেখা যাব অতিৰিক্ত কাম আজি কৰিবলগীয়া হ'ব ইয়াৰ উপৰিও পচন্দ অনুসৰি এওঁলোকে প্ৰিয়জনৰ কাম বনবোৰ হৈ পৰিব যদি যি আপুনি ভাল পায় সেইমতেই আপোনাৰ প্ৰিয়জনৰো কাম বনবোৰ হৈ পৰা দেখা যাব আজি সৰুকৈ হ'লেও উপহাৰৰ লেনদেন হোৱা দেখা যাব ইয়াৰ বাহিৰে বিদ্যাত কিছু মন কমকৈ বহিব বিদ্যাত পঢ়া শুনাৰ পৰা অকণমান দূৰত্ব বঢ়া দেখা যাব বাকী সকলো দিশত শুভ আজি দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব পাঁচ আৰু শুভ ৰং হ'ব হালধীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাখি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত ওম নৱশিৱাই লিখিবলৈ একেবাৰে নাপাহৰিব মিথুন ৰাশি মিথুন ৰাশিৰ ব্যক্তিসকলে আজি কিবা ডাঙৰ সিদ্ধান্ত ল'ব লাগিব লগতে আজি বিপৰীত লিংগৰ ব্যক্তিৰ পৰা সহায় সহযোগিতা প্ৰাপ্তিৰ প্ৰবল সম্ভাৱনা দেখা গৈছে তেনে কোনো ব্যক্তিয়ে আপোনাক সহায় সহযোগিতা কৰিব কিন্তু কিবা কথাই অকণমান চিন্তাও আপোনাৰ বঢ়াব পাৰে গতিকে চিন্তা কমকৈ কৰাটো আপোনাৰ বাবে স্বাস্থ্যৰ পক্ষে ভাল হ'ব আজি কিন্তু আপুনি আনৰ সহায় নোলোৱাকৈ নিজেই স্বতন্ত্ৰভাৱে ধন কিছু উপাৰ্জন কৰিব পাৰিব গতিকে এওঁলোকৰ ধন উপাৰ্জনৰ মাত্ৰা বাঢ়িব বহুদিন লগ নোপোৱা কোনো ব্যক্তিক আজি লগ পোৱা দেখা যাব তেনেধৰণৰ ব্যক্তিৰ সৈতে আপোনাৰ আজি যোগাযোগ হ'ব কৰ্মক্ষেত্ৰত এই ৰাখি ব্যক্তিসকলে একেৰাহে কিবা কাম আজি নিৰন্তৰভাৱে কৰি থাকিব লাগিব গতিকে একেটা কাম হয়তো আপুনি একেৰাহে কৰিবলগীয়া হ'ব পাৰে কথা বতৰাত সংযমতা আহিব যি কথা কয় সেই কথাবোৰ এওঁলোকৰ নম্ৰ ভদ্ৰভাৱে সকলোৰে সৈতে কথা বতৰাক বা দেখা যাব জীৱনসংগীয়ে অৱশ্যে আপোনাৰ আজি কিছু গুৰুত্ব বুজি পাব বিগত দিনত যদি প্ৰিয়জনে আপোনাক বুজি পোৱা নাছিল আজি আপোনাৰ মনৰ কথা প্ৰিয়জনে বুজি পাব বিদ্যাত এওঁলোকে আনৰ সহায় ল'বলগীয়া হোৱা দেখা যাব অন্য সকলো দিশত শুভ দিনটোৰ বাবে আজি বিশেষকৈ শুভ সংখ্যা থাকিব তিনি আৰু শুভ ৰং হ'ব কমলা লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত ওম নম শিৱাই লিখিবলৈ একেবাৰে নাপাহৰিব কৰ্কট ৰাশি কৰ্কট ৰাশি ব্যক্তিসকলৰ শৰীৰত আজি স্বাস্থ্য পাতিৰ পৰা কিছু পুৰণা বেমাৰসমূহ নোহোৱা হ'ব কিন্তু আজি ব্যক্তিগত খেল ধেমালিত আপুনি অংশগ্ৰহণ কৰাত সতৰ্কতা অৱলম্বন কৰাটো স্বাস্থ্যৰ পক্ষে ভাল হ'ব আজি ধনৰ কিছু প্ৰয়োজনীয়তা আহিব প্ৰয়োজনীয় কামত আপুনি আজি ধনৰ আৱশ্যকতা হ'ব কিন্তু ঘৰৰ কাম আজিৰ কাম হয়তো আপোনাৰ আজি নহ'ব পাৰে অহা কাইলৈ সেই একেটা কাম আপুনি থৈ দিবলগীয়া হ'ব পাৰে কিবা কাৰণবশতঃ কামত স সাল সলনি কৰিবলগীয়া হোৱা দেখা যাব লগতে নতুন প্ৰেমৰ প্ৰস্তাৱ লাভ কৰিব কোনোবা ব্যক্তিয়ে আপোনাক নতুন প্ৰেমৰ প্ৰস্তাৱ দিব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অত্যন্ত শুভদায়ক কিয়নো ব্যৱসায়ত লাভ আৰু ব্যৱসায়ত যাত্ৰাৰ আজি সম্ভাৱনা দেখা পোৱা গৈছে কিন্তু যাত্ৰা কৰিলে আপোনাৰ মনৰ চিন্তা দুখ সকলো নোহোৱা হৈ পৰিব এই ৰাখিৰ ব্যক্তিসকলৰ আজি গোপন শত্ৰুৱে আপোনাৰ কামৰ ইফাল সিফাল কৰিব পাৰে যদি আপোনাৰ কৰ্মক্ষেত্ৰত কোনোবা শত্ৰু আছে বাকী আজৰি সময়ৰ সদুপয়োগ হ'ব বিগত দিনত ভাবি থোৱা কাম আজি আজৰি সময়ত হৈ উঠিব কিন্তু সন্ধিয়াৰ সময়খিনি আজি আজি গোটেই দিনটোৰ ভিতৰতে সন্ধিয়াৰ সময়খিনি খুব ৰোমাণ্টিক আৰু আনন্দদায়কভাৱে পাৰ হ'ব আজি বিদ্যাত এই ৰাখিৰ ব্যক্তিসকলে বিশেষ সুনাম অৰ্জন কৰিব পাৰিব শিক্ষাগুৰু আজি আজি এই কৰ্কট ৰাখি ব্যক্তিসকলক মৰম চেনেহ কৰিব বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি বিশেষকৈ শুভ সংখ্যা থাকিব সাত আৰু শুভ ৰং হ'ব সেউজীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত ওম নম শিৱাই লিখিবলৈ একেবাৰে নাপাহৰিব এইবাৰ আহিছোঁ সিংহৰাশিলৈ সিংহ ৰাশি ব্যক্তিসকলে নিজৰ ভয় ভাৱ অকণমান দূৰ কৰাৰ চেষ্টা কৰিব কিয়নো আজি মনত ভয় ভাৱ চলি থাকিব পাৰে কিন্তু আজিৰ দিনটোত হাঁহি ধেমালি বৃদ্ধি পাব গোটেই দিনটো হাঁহি ধেমালি ফূৰ্তিৰ মাজেৰে অতিবাহিত হ'ব লগতে ব্যৱসায় বাণিজ্যত ৰাখি ব্যক্তিসকলে কোনোবা ওচৰ পাজৰ সহায় কৰা ব্যক্তি লাভ কৰিব আৰ্থিকভাৱে খৰচো মাজে সময়ে অকণমান বাঢ়িব ক'ৰবাত অৱশ্যে যি খৰচ হ'ব সেয়া উপযুক্ত ক্ষেত্ৰত খৰচ হ'ব বেয়া কামত আজি খৰচ আজিৰ দিনটোত নহয় আজি কঠিন কামবোৰো আপোনাৰ সহজ হৈ পৰিব বিগত দিনত যি কাম আপোনাৰ কঠিন লাগিছিল আজি সেই কাম বনবোৰ আপোনাৰ সহজ হৈ পৰিব কল্পনা শক্তি এওঁলোকৰ বাঢ়িব অকণমান কথাবোৰ এওঁলোকে বেছিকৈ ভাবি বেছিকৈ চিন্তা কৰি থকা দেখা যাব আজি দিনটোত ক'ৰবাৰ পৰা নিমন্ত্ৰণ প্ৰাপ্তিৰো বিশেষ যুগ দেখা গৈছে কোনোবা ব্যক্তিয়ে নিমন্ত্ৰণ দিব পাৰে আজৰি সময় এওঁলোকে পুৰণা কাম বিশেষকৈ ঘৰৰ পুৰণা কামে আজি আজৰি সময়খিনি আপোনাৰ পাৰ কৰিব তেনেধৰণৰ কাম বনতে আজৰি সময়বোৰ পাৰ হৈ যাব আজি কিন্তু ঘৰত সুস্বাদু ভোজনৰ আয়োজন হ'ব পাৰে এই সিংহৰাশি ব্যক্তিসকলে ঘৰতে হওক নতুবা ঘৰৰ পৰা বাহিৰতে হওক সুস্বাদু ভোজন গ্ৰহণ কৰাৰ সৌভাগ্য লাভ কৰিব বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব পাঁচ আৰু শুভ ৰং হ'ব হালধীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত ওম নম শিৱাই লিখিবলৈ একেবাৰে নাপাহৰিব কন্যাৰাশি কন্যাৰাশি ব্যক্তিসকলৰ আজি খেলা ধূলাৰ প্ৰতি আগ্ৰহ বাঢ়িব আজি অৱশ্যে আপুনি ৰাজহুৱা কামতো অংশগ্ৰহণ কৰিব লাগিব ৰাজহুৱা কামত ব্যস্ত ব্যস্ততাৰ আজি সম্ভাৱনা দেখা পোৱা গৈছে শাৰীৰিকভাৱে আপোনাৰ সুস্থ সবলতা আহিব বিগত দিনত যদিও স্বাস্থ্য দুৰ্বল হৈ আছিল আজি সেই দুৰ্বলতাবোৰ নোহোৱা হ'ব পুৰণা বেমাৰ আজাৰৰ পৰা পৰিত্ৰাণ লাভ কৰিব কিন্তু ধন আপুনি খৰচ কৰিব লাগিব ক'ৰবাত নহয় ক'ৰবাত আজি ধন খৰচ হ'ব আপোনাৰ জীৱনসংগীয়ে আপোনাক যথেষ্ট গুৰুত্ব দিব আজি যত্ন ৰখা দেখা যাব এই ৰাখি ব্যক্তিসকলৰ আজি সংগীত শুনাৰো ইচ্ছা যাব গতিকে সংগীত নৃত্যগীত বিশেষকৈ কালচাৰেল ক্ষেত্ৰৰ প্ৰতি তেওঁলোকৰ আকৰ্ষণ বাঢ়িব কিন্তু ঘৰত কোনো সদস্যই আপোনাৰ সৈতে সময় পাৰ কৰিবলৈ নতুবা আপোনাৰ সৈতে ক'ৰবাত যাবলৈ আজি আপত্তি কৰা দেখা যাব বিবাহিতসকলৰ বাবেও আজি দিনটো অত্যন্ত শুভ কিয়নো মনত এওঁলোকৰ নতুন চিন্তাধাৰাৰ বিশেষ উদ্ভৱ হ'ব নতুন চিন্তাই এওঁলোকৰ বৈবাহিক সম্বন্ধতো মধুৰতা আনিব আপোনাৰ দুয়োৰে মাজত বুজাবুজিৰ সৃষ্টি হ'ব ঘৰত আজিৰ দিনটোত এই ৰাখি ব্যক্তিসকলৰ কিবা নতুন সামগ্ৰী নতুন সম্পত্তি অহাৰ সম্ভাৱনা প্ৰবল দেখা পোৱা গৈছে শিক্ষাত অৱশ্যে এওঁলোকৰ কমকৈ মন বহিব পঢ়াত অকণমান গুৰুত্ব আজি কমিব বাকী সকলো দিশত শুভ দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব চাৰি আৰু শুভ ৰং হ'ব কমলা লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত ওম নমশিৱাই লিখিবলৈ একেবাৰে নাপাহৰিব তোলা ৰাখি তোলাৰাশি ব্যক্তিসকলে আজি বিপদত পৰা ব্যক্তিক সহায় কৰাৰ ইচ্ছা যাব হয়তো তেনেধৰণৰ কোনোবা ব্যক্তিক সহায় কৰিব আপোনাৰ মন যাব আজি কিন্তু উৎসৱ পাৰ্বণত অংশগ্ৰহণ কৰাৰ সম্ভাৱনাও প্ৰবল দেখা পোৱা গৈছে আজি শৰীৰত সুস্থ সবলতা আহিব বিগত দিনৰ তুলনাতো আজি স্বাস্থ্যপাতিত সবলতা অহাৰ পূৰ্ণ সম্ভাৱনা আছে আজি পিতৃ মাতৃৰ পৰা হয়তো সহায় আৰ্থিকভাৱে ল'বলগীয়া হ'ব পাৰে যদি আপোনাৰ কোনো সম্বন্ধীয় ব্যক্তি ঘৰৰ পৰা বাহিৰত থাকে তেওঁলোকে আপোনাৰ খা খবৰ লাই লৈ থাকিব তেওঁলোকৰ ফালৰ পৰা কিবা আপোনাৰ আজি লাভ হোৱাৰো সম্ভাৱনা দেখা গৈছে দিনটো ৰোমাণ্টিক ভাৱতো পাৰ হ'ব কিন্তু সৰু কথাই মতভেদৰ সৃষ্টি কৰিব পাৰে গতিকে গুৰুত্ব ৰাখিব কৰ্মক্ষেত্ৰত অকণমান কমকৈ কথা কোৱাটো আপোনাৰ বাবে ভাল হ'ব বেছি কথা ক'লে হয়তো কৰ্মত বিসংগতি আহিব পাৰে গতিকে গুৰুত্ব ৰাখিব আজি পুৰণা পাবলগীয়া ধন আজি প্ৰাপ্তিৰ বিশেষ যুগ দেখা পোৱা গৈছে এই ৰাখি ব্যক্তিসকলে সন্ধিয়াৰ সময়খিনিত বিশেষকৈ নিজৰ প্ৰয়োজনীয় কাম বনবোৰ কৰিহে এওঁলোকে ওলাই যাব বিচৰা দেখা যাব আজি মন পচন্দ যি হয় সেইমতেহে চলা দেখা যাব বিনা পচন্দৰ কাম এওঁলোকে একেবাৰে কৰিব নিবিচাৰে কিন্তু বিদ্যাত এওঁলোকৰ জ্যেষ্ঠজনৰ প্ৰেছাৰত বিশেষকৈ ঘৰৰ কোনোবা জ্যেষ্ঠ ব্যক্তিৰ প্ৰেছাৰত আজি পঢ়া শুনা কৰিব লাগিব বাকী সকলো দিশত শুভ আজিৰ দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব ছয় আৰু শুভ ৰং হ'ব ঘিউ বৰণীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত ওম নমে শিৱাই লিখিবলৈ একেবাৰে নাপাহৰিব বেছিক ৰাখি বেছিক ৰাখি বয়সস্থ ব্যক্তিসকলে আজি অকণমান নিজৰ স্বাস্থ্যৰ যত্ন ৰাখিব কিয়নো স্বাস্থ্যত কিছু দুৰ্বলতা আহিব পাৰে আজি কিন্তু এওঁলোকৰ উত্তম ভোজন গ্ৰহণ কৰাৰ সৌভাগ্য এওঁলোকে লাভ কৰিব যদি ক'ৰবাত ধন ইনভেষ্ট কৰিম বুলি ভাবি আছে কৰিব পাৰি তেনেক্ষেত্ৰত লাভৰ পৰিমাণ আজি দুগুণ দেখা পোৱা গৈছে ঘৰৰ পৰা ক'ৰবাত ওলাই যোৱাৰ সময়ত আপোনাৰ আজি উৎসাহ উদ্দীপনা দুগুণ বাঢ়িব ক'ৰবাত যাবলৈ আপোনাৰ বিশেষ এনাৰ্জি থাকিব আজি কিন্তু এই ৰাখি ব্যক্তিসকলক সহকৰ্মীসকলে সিমান ছাপৰ্ট নকৰিব পাৰে কৰ্মক্ষেত্ৰত আপুনি নিজৰ কাম নিজেই কৰিব লাগিব প্ৰিয়জনৰ পৰা অকণমান দূৰত্ব বাঢ়িব পাৰে প্ৰিয়জনৰ পৰা কিছু দূৰত থাকিবলগীয়া হ'ব পাৰে আজিৰ দিনটোত এই ৰাখিৰ ব্যক্তিসকলৰ ৰাত্ৰৰ ভাগত অৱশ্যে আপোনাৰ কিবা ভাল খবৰ অহাৰ সম্ভাৱনা দেখা পোৱা গৈছে দিনটোৰ শেষৰ ভাগত অৰ্থাৎ ৰাতিৰ ভাগত কিবা ভাল খবৰ আহিব ৰাতিপুৱাৰ ভাগতে যদি ক'ৰবাত যাবলগীয়া থাকে অকণমান পলম হ'ব পাৰে কিবা নহয় কিবা কাৰণবশতঃ পোৱাৰ ভাগত ওলাই যোৱাত আজি কিছু আপোনাৰ পলম হ'ব পাৰে বিদ্যাত কিন্তু এওঁলোকে আজি নিজৰ বুদ্ধি আৰু বিবেকৰে ভাল কথা শিকিব পাৰিব অন্য সকলো দিশত শুভ দিনটোৰ বাবে আজি বিশেষকৈ শুভ সংখ্যা থাকিব আঠ আৰু শুভ ৰং হ'ব সেউজীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত ওম নম শিৱাই লিখিবলৈ একেবাৰে নাপাহৰিব ধনুৰাশি ধনুৰাশি ব্যক্তিসকলৰ মনত আজি সকাৰাত্মক চিন্তাৰ উদয় হ'ব কিন্তু কিবা কথাই হয়তো অকণমান নাৰ্ভাছ কৰি পেলাব পাৰে গতিকে যিমান পাৰে আপুনি মানসিকভাৱে সবল থকাৰ চেষ্টা কৰিব অতিৰিক্ত ধন যদি আপোনাৰ হাতত আছে ক'ৰবাত সঞ্চয় কৰাটো বিশেষভাৱে আজি লাভপ্ৰদায়ক হ'ব অনাগত দিনত কিবা ভাল কামত আহিব সন্ধিয়াৰ সময়ত আপোনাৰ ঘৰত কোনোবা আলহী নতুবা কোনোবা প্ৰিয় ব্যক্তিৰ আগমনৰ সম্ভাৱনা প্ৰবল দেখা পোৱা গৈছে এই ৰাখিৰ ব্যক্তিসকলে অৱশ্যে প্ৰিয়জনৰ পৰা আজি কিবা গোপন কথা জানিব পাৰিব কৰ্মক্ষেত্ৰত আপুনি হয়তো পূৰ্বতে কৰিবলগীয়া কামো আজিৰ দিনটোত কৰিবলগীয়া হ'ব পাৰে এই ৰাখি ব্যক্তিসকলৰ গোটেই দিনটোতে এওঁলোকে কিবা নহয় কিবা কামত ব্যস্ত থাকিব পাৰিব অকণমান সময় এওঁলোকে অবাবত ব্যয় কৰিব সময় নাপায় অৰ্থাৎ দিনটো আপোনাৰ ব্যস্তপূৰ্ণভাৱেই পাৰ হ'ব কিবা কিন্তু আপুনি ঘৰৰ বাবে নতুবা ব্যক্তিগত আপোনাৰ কাম বনত খৰচ আজি হ'ব পাৰে বজাৰ সামাৰ কৰাৰ ক্ষেত্ৰত বিশেষ খৰচৰ মাত্ৰা আজি বৃদ্ধি পাব এই ৰাখি ব্যক্তিসকলৰ সন্ধিয়াৰ সময়ত ক'ৰবাত মুকলি ঠাইত ফুৰিব যাবলগীয়াও হয়তো আজি হ'ব পাৰে বাকী সকলো দিশত শুভ বিদ্যা তেওঁলোকে কিছু পুৰণা কথা আজি পুনৰ জানি জনাৰ সুবিধা লাভ কৰিব বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব পাছ আৰু শুভ ৰং হ'ব আজিৰ বাবে বগা লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত ওম নমা শিৱাই লিখিবলৈ একেবাৰে নাপাহৰিব মকৰ ৰাশি মকৰ ৰাশি ব্যক্তিসকলৰ আৰ্থিক স্থিতি আজি সবল হ'ব গতিকে ধন টকা পইচাৰ বৰ বিশেষ অভাৱ নহয় ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা মেনেজ হ'ব আজি পাবলগীয়া ধন প্ৰাপ্তিৰো বিশেষ যোগ দেখা পোৱা গৈছে কিন্তু এই ৰাখি ব্যক্তিসকলে যিমান আজি আনক দান পুণ্য কৰিব আনক সহায় কৰিব সিমানেই আপোনাৰ দিনটোত বিভিন্ন ক্ষেত্ৰত আজি আপুনি মানসিকভাৱে আনন্দ লাভ কৰিব পাৰিবাৰিক ক্ষেত্ৰত পৰিয়ালত আপোনাৰ বিশেষ মহত্বতা থাকিব আপুনি যি কয় সকলো কথা পৰিয়ালৰ সকলো ব্যক্তিয়ে মানি চলা দেখা যাব কিন্তু কাম বন কৰিলে অকণমান ভাগৰ অনুভৱ হ'ব পাৰে সৰু কামেই আপোনাৰ আজি ভাগৰ কিছু বৃদ্ধি কৰি তুলিব আজি ব্যৱসায়িক লেনদেন হোৱাৰ সম্ভাৱনাও প্ৰবল দেখা পোৱা গৈছে যদি ব্যৱসায় তেতিয়া আপোনালোকে আপোনাৰ আজিৰ দিনটোত লেনদেনৰ পৰিমাণ বৃদ্ধি পাব আজি আনৰ কথা মতে এওঁলোকে চলিব নিবিচাৰে স্বতন্ত্ৰভাৱে এওঁলোকে সকলো কামত সকলো ক্ষেত্ৰত আগবঢ়া দেখা যাব আনৰ তলত আনৰ মতে এওঁলোকে চলিব একেবাৰে নিবিচাৰে পাৰিবাৰিক ক্ষেত্ৰত হয়তো পৰিয়ালৰ কোনো সদস্যই অকণমান আমনি কৰিব পাৰে হয়তো পৰিয়ালৰ আপুনি আপত্তিও আজি সঘনাই পূৰণ কৰি থাকিবলগীয়া হ'ব পাৰে বাকী কিন্তু পঢ়া শুনাৰ ক্ষেত্ৰতো এওঁলোকৰ দিনটোত চৰকাৰীভাৱে কিবা সুবিধা প্ৰাপ্তিৰ সম্ভাৱনা পঢ়া শুনাত দেখা পোৱা গৈছে দিনটোৰ বাবে আজি বিশেষকৈ শুভ সংখ্যা থাকিব পাঁচ আৰু শুভ ৰং হ'ব বগা লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত ওম নমশি বাই লিখিবলৈ একেবাৰে নাপাহৰিব কুম্ভৰাশি কুম্ভৰাশি ব্যক্তিসকলৰ বিগত দিনত যদি ভাগৰ অনুভৱ হৈ আছিল আজি সেই ভাগৰবোৰ নোহোৱা হ'ব স্বাস্থ্যটো আজি সুস্থ সবলতা অহাৰ সম্ভাৱনা প্ৰবল দেখা পোৱা গৈছে আজি কৰ্মস্থানত পৰিৱৰ্তন হ'ব বিভিন্ন সময়ত আপুনি বিভিন্ন কৰ্মৰ সৈতে জড়িত থাকিব লাগিব কিছু সময় এটা কামত কিছু সময় অন্য এটা কামত আপুনি ব্যস্ত থাকিব লাগিব আজিৰ দিনটোত এই ৰাখি ব্যক্তিসকলে বুদ্ধিমত্তাৰে সকলো কাম কৰা দেখা যাব যিকোনো ক্ষেত্ৰত এওঁলোকে বুদ্ধিৰ প্ৰয়োগ কৰা দেখা যাব দিনটোৰ বেছি সময় কোনোবা প্ৰিয় বন্ধু নতুবা পৰিয়ালতে আপোনাৰ দিনটোৰ বেছি সময়বোৰ পাৰ হ'ব আজি সন্ধিয়া বিশেষ পৰিকল্পনাৰে আজি এওঁলোকৰ দিনটো পাৰ হ'ব বিশেষকৈ সন্ধিয়াৰ সময়খিনি আনন্দ আৰু ফূৰ্তিৰ মাজেৰে অতিবাহিত হ'ব ব্যৱসায়িক সম্বন্ধত আপুনি আনৰ সৈতে ব্যৱসায় নকৰাই ভাল হ'ব নিজৰ ব্যক্তিগত ব্যৱসায় আপুনি আগবঢ়ালে সেই ক্ষেত্ৰত লাভ হ'ব কিন্তু আনৰ সৈতে লগ হৈ ব্যৱসায় কৰিলে অকণমান কিছু পৰিৱৰ্তন আহিব পাৰে পাৰিবাৰিক ক্ষেত্ৰত পৰিয়ালৰ আপুনি কিবা আপত্তিও পূৰণ কৰিব লাগিব পাৰিবাৰিক ক্ষেত্ৰত খৰচৰ মাত্ৰাও এই কুম্ভৰাশি ব্যক্তিসকলৰ আজি দেখা পোৱা গৈছে আজি প্ৰিয়জনৰ পৰা অকণমান দূৰত থাকিব লাগিব পুৰণা দিনৰ স্মৃতি পুৰণা দিনৰ কিবা কথা আজি এই ৰাখি ব্যক্তিসকলৰ মনলৈ আহিব বাকী অৱশ্যে শিক্ষা দীক্ষাৰ ক্ষেত্ৰতো এওঁলোকে নিজতকৈ সৰু ব্যক্তিৰ পৰাও কিবা নতুন কথা শিকিব পাৰিব বাকী দিনটোৰ বাবে শুভ সংখ্যা থাকিব তিনি আৰু শুভ ৰং হ'ব ৰঙা লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত ওম নমা শিৱাই লিখিবলৈ একেবাৰে নাপাহৰিব একেবাৰে শেষত মীনৰাশি লৈছোঁ মীনৰাশি ব্যক্তিসকলৰ আজি স্বাস্থ্যপাতিত উন্নতি হ'ব বিশেষকৈ স্বাস্থ্য আপোনাৰ সুস্থ সবল হৈ পৰিব কিন্তু আশা কৰা মতে আপোনাৰ আৰ্থিক উপাৰ্জন নাথাকিব কিয়নো যিমান আপুনি ভাবিছিল তাতকৈ কম ধন আপোনাৰ হাতত থকা দেখা যাব কিন্তু ক'ৰবাত পাৰ্টি সভা নতুবা অন্য কিবা প্ৰগ্ৰেমত অংশগ্ৰহণৰ সম্ভাৱনা প্ৰবল দেখা পোৱা গৈছে আজি কোনোবা বন্ধুৱে আপোনাক নিমন্ত্ৰণ দিব কোনোবা বন্ধুৰ নিমন্ত্ৰণ ৰক্ষা কৰিবলগীয়া হয়তো হ'ব পাৰে দিনটো উৎসাহ আৰু আনন্দদায়কভাৱেও পাৰ হ'ব আজি প্ৰিয়জনে হয়তো খৰচৰ মাত্ৰা অকণমান আপোনাৰ বঢ়াব পাৰে কৰ্মক্ষেত্ৰত এই ৰাখি ব্যক্তিসকলে এনে কিবা কাম কৰিব যি কামে কৰ্মত এওঁলোকৰ প্ৰভুত্বতা বঢ়াব সকলো আচৰিত হৈ পৰা দেখা যাব তেনেধৰণৰ কিবা কাম কৰা দেখা যাব আজি কিন্তু এই ৰাখি ব্যক্তিসকলে মনৰ কিবা গোপনীয় কথা আনক ক'বলৈ হয়তো আগ্ৰহী হৈ পৰা দেখা যাব প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো শুভ কিয়নো আজি সকলো সময়ত আপোনাৰ প্ৰিয়জনৰ চাপৰ্ট প্ৰিয়জনৰ সহায় আপুনি লাভ কৰি থাকিব বিদ্যা তেওঁলোকে কিছু কমকৈ আগ্ৰহ দেখুওৱা দেখা যাব বিশেষকৈ পঢ়িব বহিও হয়তো কিবা বেলেগ কথা চিন্তা কৰি থকা দেখা যাব মীনৰাশি ব্যক্তিসকলে আজি ঘৰৰ নিত্যন্ত প্ৰয়োজনীয় অত্যন্ত প্ৰয়োজনীয় কিবা বয় বস্তু ক্ৰয় কৰাৰ ক্ষেত্ৰত আপোনাৰ খৰচ হ'ব পাৰে বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব ন আৰু শুভ ৰং হ'ব বগা লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত ওম নমা শিৱাই লিখিবলৈ একেবাৰে নাপাহৰিব ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ